অবশেষত জীবন মৃত্যুর সংগ্রাম করে আইসিইউতে নিশা 8:40 শেষ নিঃশ্বাস ত্যাগ করলে জনপ্রিয় অভিনেতা জয়ন্ত দাসে। পঞ্চভূতত বিলীন হল রাজুদা বলে জনপ্রিয় অভিনেতা জয়ন্ত দাস। অজস্র গুণমুগ্ধর অশ্রুসিক্ত নয়নে নবগ্রহ শ্মশানত শেষ বিদায় মরমর অভিনেতা জয়ন্ত দাসক। দূরদর্শন, ভিডিও ছবি, মঞ্চ, নাটক, অনাতার, চলচ্চিত্রকে ধরে বিভিন্ন মাধ্যমের জড়িয়ে দর্শকর হৃদয় জয় করবলে সক্ষম হওয়া জয়ন্ত দাসর মৃত্যুত শোকস্তব্ধ প্রতিগী অসমিয়া। শনিবারের নিশা 8:40 এপোলো হসপিটালত শেষ নিঃশ্বাস ত্যাগ করে শিল্পীগী। জীবনের অতি কম সময়ের ভিতরতে ভালে সংখ্যক ছবিত অভিনয় করেছিল এইগী বিশিষ্ট অভিনেতায়। এপোলো হসপিটালত শেষ নিঃশ্বাস ত্যাগ করা জয়ন্ত দাসর নশ্বর দেহ পোনে পোনে লৈ অহা হয় উজান বজারের নিজগৃহত। তাত প্রায় কেবা শতাধিক লোকে শেষ শ্রদ্ধা জ্ঞাপন করে। তারপিছতে রবীন্দ্র ভবন আর উজান বজারের এক প্রতিষ্ঠানত শিল্পীগী আগবহা হয় শ্রদ্ধাঞ্জলি। এই দুই স্থানত রাজহুয়া শ্রদ্ধাঞ্জলি সম্পন্ন হওয়ার পিছতেই পোনে পোনে অহা হয় নবগ্রহ শ্মশানত আর তাত রাজ্য সরকারের সাংস্কৃতিক পরিক্রমা বিভাগের বিষয়ববীয়ার উপস্থিতিত সম্পন্ন হয় শেষ শ্রদ্ধা। উল্লেখযোগ্য যে জয়ন্ত দাসর শেষ শ্রদ্ধাঞ্জলি কার্যসূচীত উপস্থিত থাকে সদৌ ছাত্র সন্থার মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্য, দীপেন বড়া, বর্ষারাণী বিষয়াকে ধরে ভালে সংখ্যক কলা কুশলী আর শিল্পী। যা 9 ডিসেম্বর এপোলো হসপিটালত ভর্তি করা হয়েছিল জয়ন্ত দাসক। গুয়াহাটির এপোলো হসপিটালত চিকিৎসাধীন অবস্থাতেই শেষ নিঃশ্বাস ত্যাগ করে অভিনেতাগুলো। হসপিটালের ঘরলে নিয়া হয় নশ্বর দেহ আর তারপরে স্বগৃহের রবীন্দ্র ভবনলে লওয়া হয় প্রয়াত শিল্পীগীর নশ্বর দেহ। রবীন্দ্র ভবনত বিভিন্নজনে শ্রদ্ধাঞ্জলি জ্ঞাপন করে। দূরদর্শন, ভিডিও ছবি, মঞ্চ, নাটক, অনাতার, চলচ্চিত্রকে ধরে বিভিন্ন মাধ্যমত নিজের অভিনয়ে লক্ষজনের হৃদয় জয় করা জয়ন্ত দাস প্রকৃততেই আছিল এজন খোলা মনের মানুষ। সাংস্কৃতিক সঞ্চালকালয়ের সরকারি চাকরির অবসর গ্রহণ করা জয়ন্ত দাসে অবসরের পিছতো অব্যাহত রাখিছিল নিজের অভিনয়। শিল্পী জয়ন্ত দাস আছিল প্রবীণ ক্রীড়া সাংবাদিক, ক্রীড়া সংগঠক তথা প্রাক্তন রঞ্জী খেলুয়ৈ পুলিন দাসর পুত্র। ভাষা নাই আসলে কবলে, একদম আনএক্সপেক্টেড। রাজুদা এনেক গুছি যাব, আমি যৌবনামনি করার 25 বছরীয়া যেটা আমি উদযাপন করেছিল এই বছর মে মাহত, তেতিয়া রাজুদা এঙ্করিং করেছে। আমি মঞ্চত একেলগে ইমান কথা পাতিছো। এটা মায়ে আহতে কইছে, মায়ে কইছে হ্যাপি, মো রাজুয়ে কইছে হ্যাপি, মই কিন্তু এবার ছবিত হেৰি করিম, ভিলেন হোম দে, এবার কিন্তু মই ভিলেন হোম। মই সচাকৈ মোর ভাষা নাই আজি কবলে, খুব মানে খুব মোর কারণে নিউজটো খুব আসলতে মই নিউজটো পাওঁতেও ইয়ার আগতে যেতিয়া অসুস্থ বুলি দিল্লীলৈ নিয়াটো মই গম পোৱা নাছিলোঁ, কিন্তু গুৱাহাটীত যেতিয়া আমি ইয়াতে আমার ভাওনা আছিলে কালি আখৰা হৈ থাকোঁতে শুনিলোঁ, তেতিয়াই মোৰ কাৰণে এটা শক আছিলে, ৰাজুদাৰ কি হৈছে। মানে মানুহৰ জীৱন কব নোৱাৰি, কিন্তু ৰাজুদাক বহুত মিছ কৰে। গোটেই অসমীয়া ছবিৰ এজন দুৰ্দান্ত অভিনেতা, খুব প্ৰতিভাশালী অভিনেতা। তেওঁৰ পৰিচালনাটো মই কাম কৰিছোঁ কুকুৰিকণা, মই আৰু হিৰণ্যদায়, উজান বজাৰ, বৃহত্তৰ উজান বজাৰ তথা অসমৰ এজন খুব ভাল শিল্পী হেৰুৱালে আজি অসম। সদায় লগ পাইয়ে থাকোঁ, সদায় এখন চিনেমা দীপজ্যোতি বুলি সেইখনত সি ইনভলভ হৈ আছিলে, মানে প্ৰডিউচাৰৰ লগত, মোৰ লগত কলিকতাতো গৈছে, একেলগে 7 দিনমান আছিলোঁ। আৰু সদায় পাইয়ে থাকোঁ ৰাজু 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 আৰু সদায়। আৰু মোৰ মিছেজ এক্সপায়াৰ হওঁতেও সি ৰাতি গৈছে বেচাৰা, ঘৰৰ ওচৰতেতো আমাৰ, একেবাৰে 50 গজমান হ'ব নেকি, এনেকুৱা আৰু মিটাৰমান সকলে জানে। গতিকে কিনো ক'ম, ক'বলৈ আৰু সকলে জানে। আৰু তাক মই সদায় কওঁ, এটা হাস্যমধুৰ কথা এটা আছে ভাড়াঘৰখন ছবিখন লৈ পেলাই, তাক মই সেইখিনিও কৈছিলোঁ এদিন। আমাৰ ঘৰতো ভাড়াঘৰ থাকে কিছুমান, আমাৰ ঘৰত মানুহ বিচাৰি আহে ভাড়াঘৰৰ কাৰণে। তাৰ ৰাজুৰ তাত পঠিয়াই দিওঁ, ৰাজু তোৰ তাত পঠিয়াই দিছোঁ দেই, ফোন কৰি পেলাই কওঁ তাক, তোৰ তাত পঠিয়াই দিছোঁ, মোৰ তাত ভাড়াঘৰ নাই, তোৰ তাত এই হাঁহে এই মোক দীপেন্দা বুলি তেনেকুৱা। কিনো ক'ম, এতিয়া মৰ্মাহত হৈছোঁ আৰু, ক'বলৈ ভাষা নাই এতিয়া, ক'বলৈ এতিয়াও মানে একো ক'ব নোৱাৰোঁ আৰু, মানে তেনেকুৱা হৈছোঁ, মৰ্মাহত হৈছোঁ।
কেইবাখনো চিৰিয়েলত কৰিছোঁ আৰু তেওঁৰ নিজৰ প্ৰডাকশ্যনতো আমি অভিনয় কৰিছোঁ আৰু চব মানে মানে এটা নিয়মত চলে দাদা দাই নিয়ম খোৱা টাইম নিয়মত কোনদিনা কি খাম শ্বুটিঙত কোনদিনা কি হ'ব চব এটা নিয়মত চলে মানে নিজে যেনেকৈ চলে আমাকো তেনেকুৱাকৈ চলাইছিল আৰু সদায় আমাক গালি দিয়ে আমিও মানে ৰাজুদাৰ মুখত এষাৰ আমাক যদি দাদুদাই গালি নিদিয়ে গালি এষাৰ দি যদি আমাক নামাতে আমি আমাৰ মনটো ভাল নালাগে ৰাতিও ফোন কৰিলেও আমাক কেতিয়াবা এই ক'ত আছা গালি এটা পাৰিব বোলে আ এই কালি শ্বুটিং আছে বোলে মই নোৱাৰোঁ ইহ তই ইমান ডাঙৰ এক্টৰ হৈ গ'লি নেকি তই যি নোৱাৰ এনেকুৱা ধৰণৰ কথাকে আমি যাবলৈ বাধ্য হৈ যাওঁ আমি সঁচাই আজি ইমান দুখ লাগিছে হস্পিটেলত থকাৰ পৰা ৰাজুদা যেতিয়া হস্পিটেলত আছে তেতিয়া সদায় খবৰ লৈছোঁ মই নিজে হস্পিটেলত গৈছোঁ ৰাজুদাক যে ৰাজুদা বুলি মই মাতিছোঁ তেতিয়া ৰাজুদাই মানে এই চকুৰ এই পৰ্চনটো অকণমান তেতিয়া মানে এটা লৰাই দিয়ে আৰু অ' ৰাজুদা মই মনমত মোৰ মনমত আহিছোঁ ৰাজুদা তেতিয়া চকুটো এনেকৈ দিয়ে তেতিয়াই বহুত দুখ লাগিছে মানে ৰাজুদাই এনেকৈ আমাৰ ইমান কম দিনৰ ভিতৰত আমাৰ পৰা এনেকৈ হেৰাই যাব বুলি ভবা নাছিলোঁ দুখ লাগিছে মোৰ জীৱনৰ প্ৰথম ছবি যিখন ৰিলিজ হৈছিলে মহাৰথী একেলগে কাম কৰিছিলোঁ আজিও চিনাকি নহয় মোৰ ৰাজুদাৰ 98-89 মানৰ পৰা মোৰ চিনাকি বহুতো কাম কৰিছোঁ ৰাজুদাৰ লগত বহুতো স্মৃতি আছে শেষত চাগে চিৰিয়েল বুলি ক'লে ভাড়া ঘৰ কৰিলোঁ নেকি গতিকে এই মুহূৰ্তত কি ক'ম আৰু এটা ক্ষতি এটা টান যিটো অপূৰণীয় ক্ষতি যিটো কোনো পূৰণ কৰিব নোৱাৰে আৰু অভিনেতা হিচাপেতো সকলোৱে জানে এজন মানুহ হিচাপেও আমি জয়ন্তদা নকওঁ আমি ৰাজুদা বুলি মাতোঁ মানে অন্তৰ্গত হ'ল মানে ৰাজুদা বুলি মাতোঁ গুৱাহাটীলৈ যেতিয়া আহোঁ এনেকৈ খবৰবিলাক মই বৰ কষ্ট পাওঁ ইয়াৰ পৰা আহিছিলোঁ বেলেগ কাম এটা পম পম গৈ তাৰপিছত দিছোঁ গুৱাহাটী আহিবলৈ বাধাই দিব লাগিব যেতিয়া হৈছিলে কোনোবাই স্মৃতি বুলি ক'লে ৰাজুদা মোৰ বুলি নহয় আমাৰ যিমান আছে আমাৰ যিমান আমাৰ ষ্টেজৰ পৰা আৰম্ভ কৰি সৰু পৰ্দা ডাঙৰ পৰ্দা যিমান আছে ৰাজুদাটো এটা বেলেগ বস্তু আপোনালোকে চবেই জানেই চাগে ৰাজুদা বুলি ক'লে তাৰমানে গোটেই মানুহখিনিয়ে এটা বেলেগ য'ত যিটো জেগাতে থাকোঁ তাতে মানে এটা এটা মহল এটা হৈ যায় গালি পাৰে আমাক খুব এনে আৰু ধেমালিতে আজি মনত পৰিছে এইবিলাক কথা মৰম কৰিছিল যথেষ্ট একেলগে বহুত কামো কৰিছিলোঁ তেখেতৰ ডাইৰেকশ্যনতো কৰিছিলোঁ এই সময়ত মই এনেকৈ পাৰ্টিকুলাৰ একো এটা কথা ক'ব নোৱাৰিম কিন্তু বহুত বহুত বেয়া লাগিছে মানে বহুত সোনকালে মানুহজন হেৰি হ'ল গুচি গ'ল আমাৰ মাজৰ পৰা আজি এই মুহূৰ্তত কি ক'ম আৰু ঘৰখনক সমবেদনা জনাইছোঁ ছোৱালী বৌক তেখেত থাকক যেনেকৈ আছিল ইয়াতে ফূৰ্তি কৰি তাতো থাকিব তেনেকৈ ৰাজুদা ভালকৈ থাকিব অতীত স্মৃতিবোৰ সকলোৱে ৰোমন্থন কৰিছে সকলোৱে মৰমতে ৰাজুদা বুলি মাতিছিল 1984 চনৰ 31 জুলাইত মুক্তিপ্ৰাপ্ত পুলক গগৈ পৰিচালিত সেন্দুৰ ছবিখনত অভিনয় কৰি ৰূপালী পৰ্দাত আত্মপ্ৰকাশ কৰিছিল সকলোৰে মৰমৰ ৰাজুতা অৰ্থাৎ জয়ন্ত দাসে সেন্দুৰৰ জৰিয়তে আৰম্ভ কৰা নিজৰ চলচ্চিত্ৰ কেৰিয়াৰত পিছলৈ সংযোগ হ'ল অজস্ৰ ছবিৰ নাম জয়ন্ত দাসে অভিনয় কৰা ছবিসমূহৰ ভিতৰত উল্লেখযোগ্য কিছু ছবি আছিল নায়ক কন্যাদান বুকুৰ মাজত চলে ভূমিপুত্ৰ মন ৰিক্সাৱালা আই ক'ত নাই খেল ৰামধেনু ইতিহাস শকুন্তলা আৰু শংকৰ যোচেফ আলী দীপজ্যোতি সূত্ৰপাত পিতা পুত্ৰ আই মোৰ জনমে জনমে অজলা ককাই উত্তৰকাল যক্ষিণী প্ৰভাতী পক্ষীৰ গান হলধৰ উৰ্বশী মীমাংসা আৱৰ্তন সপোন দেউতাৰ বিয়া দেৱতা মহাৰথী ই মৰম তোমাৰ বাবে প্ৰেম আৰু প্ৰেম মিঠা মিঠা লগনত অগ্নিসাক্ষী ৰং ধুনীয়া ধুনীয়া তিৰোতাবোৰ আকাশ চুবলৈ মন মমতাজ ককাইদেউ বিন্দাস ৰোদ হৈ আহা তুমি সাৰথি কাদম্বৰী আদি এনেধৰণে বহুকেইখন ছবিত তেওঁ কাম কৰিছে আৰু বহুকেইখন ছবিত অতিথি ভূমিকাতো তেওঁ অভিনয় কৰিছিল অসমীয়া ছবিৰ টাৰ্ণিং পইণ্ট হিচাপে পৰিগণিত হোৱা তথা 1998 চনৰ 12 জুনত মুক্তি লাভ কৰা যৌৱনে আমনি কৰে ছবিখনতো জয়ন্ত দাসে এটা অতিথি ভূমিকাত অভিনয় কৰিছিল 2000 চনৰ 17 নৱেম্বৰত মুক্তি লাভ কৰা ভূমিপুত্ৰ ছবিখন আছিল জয়ন্ত দাস পৰিচালিত প্ৰথমখন ছবি শেষৰ ফালে জয়ন্ত দাস ঘৰে ঘৰে জনপ্ৰিয় হৈ পৰিছিল ভাড়াঘৰ নামৰ ধাৰাবাহিকখনৰ জৰিয়তে অৱশ্যে ভাড়াঘৰৰ পূৰ্বে দূৰদৰ্শনৰ বহু জনপ্ৰিয় ধাৰাবাহিকতো অভিনয় কৰিছিল জয়ন্ত দাসে দূৰদৰ্শনযোগে সম্প্ৰচাৰিত তথা মুনীন বৰুৱা পৰিচালিত পাপু নিকু সংবাদ ধাৰাবাহিকখন জয়ন্ত দাস অভিনীত এখন অন্যতম জনপ্ৰিয় ধাৰাবাহিক আছিল এই চহৰতে ধাৰাবাহিকখনতো এটা বিশেষ চৰিত্ৰত তেওঁ অভিনয় কৰিছিল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ কাহিনীক লৈ দূৰদৰ্শনৰ বাবে জয়ন্ত দাসে পৰিচালনা কৰা আগন্তুক নামৰ ধাৰাবাহিকখনো যথেষ্ট জনপ্ৰিয় হৈছিল মঞ্চ নাটকতো এক অনন্য দখল আছিল জয়ন্ত দাসৰ
সাংস্কৃতিক সঞ্চালকালয়ত কৰ্মৰত অৱস্থাত থাকোঁতে অজস্ৰ নাটকত অভিনয় কৰিছিল জয়ন্ত দাসে। তেওঁ অভিনয় কৰা সেই সময়ৰ কেইখনমান উল্লেখযোগ্য নাটক আছিল তেতুন তামুলী, মাছৰ তেলেৰে মাছ, কাৰেঙৰ লিগিৰি আদি, দুলালৰৰ গদুৰ প্ৰতীক্ষাত নাটকখনতো সুন্দৰ অভিনয় কৰি দৰ্শকৰ মন জয় কৰিছিল জয়ন্ত দাসে। ঐক্যতানৰ বেনাৰতো বহু নাটকত অভিনয় কৰিছিল জয়ন্ত দাসে। ঐক্যতানৰ সঞ্জীৱ হাজৰিকা পৰিচালিত নাটক হলেও নাটক নহয় নাটকখনত অভিনয় কৰি জয়ন্ত দাসে যিদৰে সম্পূৰ্ণ হাস্যৰস দৰ্শকক প্ৰদান কৰিছিল, একেদৰে সিংহাসন খালী নামৰ নাটকখনতো দৰ্শকক দিছিল ব্যংগৰ খোৰাক। ঐক্যতানৰ উপহাৰ নাটকখনতো অনন্য অভিনয় কৰিছিল জয়ন্ত দাসে। নাটঘৰৰ বেনাৰত দুলাল ৰয়ৰ পৰিচালনাৰে মঞ্চস্থ হোৱা পঞ্চতন্ত্ৰ নাটকখনতো জয়ন্ত দাসৰ নাট্য জীৱনৰ এখন উল্লেখযোগ্য নাটক হিচাপে পৰিগণিত হৈছিল। সূৰ্যৰ বেনাৰত মঞ্চস্থ হোৱা বহু নাটকতো ভিন্ন চৰিত্ৰত অভিনয় কৰি দৰ্শকৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল জয়ন্ত দাসে। নয়ন প্ৰসাদে অসমীয়ালৈ অনুবাদ কৰাৰ লগতে পৰিচালনা কৰা হোলী নাটকখনত জয়ন্ত দাসে কৰা অভিনয় সদায় মনত থাকিব দৰ্শকৰ। সূৰ্য নিবেদিত অজীৰ্ণপুৰৰ সিপাৰে নামৰ নাটকখনো আছিল জয়ন্ত দাস অভিনীত আন এখন উল্লেখযোগ্য নাটক। অনাতাঁৰ নাটকৰো এগৰাকী ভাল অভিনেতা আছিল জয়ন্ত দাস। অজস্ৰ অনাতাঁৰ নাটকত তেওঁ অভিনয় কৰিছিল। ক্ৰিকেটৰ পৰা অভিনয়লৈ শিল্পী প্ৰয়াত জয়ন্ত দাস আছিল এগৰাকী সফল ক্ৰিকেটাৰো। শিল্পী জয়ন্ত দাস আছিল প্ৰবীণ ক্ৰীড়া সাংবাদিক, ক্ৰীড়া সংগঠক তথা প্ৰাক্তন ৰঞ্জী খেলুৱৈ পুলিন দাসৰ পুত্ৰ। ৰঞ্জী ট্ৰফি খেলা পিতৃ পুলিন দাসৰ পদাংক অনুসৰণ কৰি জয়ন্ত দাসেও খেলিছিল ক্ৰিকেট। ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিজয় মাৰ্চেণ্ট আৰু ভিনু মানকাত ট্ৰফিত চেঞ্চুৰী মাৰিছিল উইকেট কিপাৰ বেটছমেন জয়ন্ত দাসে। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰিকেটাৰ আছিল প্ৰয়াত জয়ন্ত দাস। আৰু এইগৰাকী সুদক্ষ অভিনেতা পৰিচালকৰ মৃত্যুত এই অকাল বিয়োগত সকলো মৰ্মাহত, সকলো শোকত ম্ৰিয়মান। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও মৰ্মাহত হৈছে। অসমীয়া চলচ্চিত্ৰ, ধাৰাবাহিক, আকাশবাণীৰ নাটক আদি প্ৰতিটো ক্ষেত্ৰতেই শক্তিশালী অভিনয়েৰে অসমবাসীৰ হৃদয়ত এক বিশেষ আসন দখল কৰা জয়ন্ত দাসৰ বিয়োগ ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ লগতে সমাজ জীৱনলৈও এক পূৰাব নোৱাৰা ক্ষতি। প্ৰয়াত জয়ন্ত দাসৰ বিদেহ আত্মাৰ চিৰশান্তিৰ অৰ্থে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। মুঠতে জয়ন্ত দাসৰ এই অকাল বিয়োগত ৰাজ্যৰ সাংস্কৃতিক পৰিক্ৰমা, উদ্যোগ, বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ মন্ত্ৰী বিমল বৰায়ো গভীৰ শোক প্ৰকাশ কৰিছে। সকলোৱে একেলগে গভীৰ শোক প্ৰকাশ কৰিছে। ৰাজ্যৰ প্ৰতিগৰাকী লোক আজি শোকত ম্ৰিয়মান এইগৰাকী শিল্পীৰ অকাল বিয়োগত। কালি নিশাৰ ভাগতেই নৱগ্ৰহ শ্মশানত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়। মুখাগ্নি কৰিলে তেওঁৰ কন্যাই। আৰু কালিৰ এই অন্ত্যেষ্টিক্ৰিয়া অনুষ্ঠানত বহু সংখ্যক শিল্পী কলা কুশলীৰ সমাগম হৈছিল। তাত সকলোৰে মাজত এক শোকৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। অতীত স্মৃতিবোৰ সকলোৱে ৰোমন্থন কৰিছিল। অত্যন্ত প্ৰতিভাধৰ এজন শিল্পী, ক'ত দখল নাছিল তেওঁৰ। যিকোনো চৰিত্ৰক জীৱন্ত ৰূপত তুলিবলৈ সক্ষম হৈছিল জয়ন্ত দাসে। বুঢ়াৰ চৰিত্ৰই হওক, ডেকাৰ চৰিত্ৰই হওক, অথবা নয়াৰ্থক চৰিত্ৰই হওক, অথবা আন কেতবোৰ চৰিত্ৰতে, সকলো চৰিত্ৰতেই এটা জীৱন দিব পাৰিছিল জয়ন্ত দাসে। আৰু তেওঁৰ সেই জীৱন্ত অভিনয়, সেই অভিনয়ে সকলোৰে মন মুহিবলৈ সক্ষম হৈছিল। সমগ্ৰ অসমবাসীৰ অন্যতম এজন প্ৰিয় অভিনেতা এইগৰাকী জয়ন্ত দাস। তেওঁ যিবোৰ কাম কৰি থৈ গৈছে সেইবোৰ চিৰযুগমীয়া হৈ থাকিব। তেওঁ যিবোৰ চৰিত্ৰত অভিনয় কৰিছে সেই চৰিত্ৰবোৰ চিৰযুগমীয়া হৈ থাকিব। আৰু তেওঁক অন্তৰৰ পৰা ভাল পোৱা প্ৰতিজন লোকেই আজি হুকহুকাই কান্দি উঠিছে। কালি হঠাৎ নিশা 8:40 এই বেয়া খবৰটো আহিছিল, যিটো খবৰৰ বাবে কোনেও আশা কৰা নাছিল। তেওঁ যদিও চিকিৎসালয়ত আই চি ইউ কক্ষত আছিল,
চিকিৎসাধীন অৱস্থাত আছিল। কিন্তু তাৰ পাছতো সকলোৱে মাত্ৰ এটাই প্ৰাৰ্থনা কৰিছিল যে ভগৱানে কিবা কৈ হ'লেও আমাৰ প্ৰিয় শিল্পীগৰাকীক বচাই দিয়ক। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস, জয়ন্ত দাস আমাৰ মাজৰ পৰা আঁতৰি গুচি গ'ল। মোৰ দাদাৰ কাৰণে মোৰ দুখ লাগিছে আজি। দাদাৰ পৰা মই যেতিয়া সপোন চিনেমাখন কৰোঁ, সেই সপোন চিনেমাখন কৰোঁতে মই যেতিয়া সৰু আছিলোঁ, তেতিয়া মোৰ যোৰহাট চাৰ্কিট হাউচত যেতিয়া মোৰ কম্বলখন হেৰি হৈ যায়, তেতিয়া দাঙি দিয়া মানুহজন আছিলে ৰাজুদা আৰু যতীন শৰ্মা। গতিকে এই দুজন মানুহ আৰু কাজুদা, এইবিলাক মানুহ হৈছে মোৰ মানে বাচ্চাকালৰ পৰা পোৱা মানুহ। মোৰ নিজৰ দাদা বুলি ক'লে মোৰ মায়ে জন্ম নিদিলেও সেইটো মোৰ দাদা। মোৰ এনেকুৱা দাদা হয় মানে মোক অভিনয়ৰ ক্ষেত্ৰত মোৰ গডফাদাৰ, যোনে অসমীয়া ছবি জগতত মই যেতিয়া ছবি কৰিছিলোঁ কোনো সাহ কৰা নাছিলে মোক হিৰ বনাব, এইজন মানুহে মোক ভূমিপুত্ৰ বনাই পেলাই মোক হিৰ বনাইছিলে। মই অকল অভিনয়তো নাই, মই তেওঁ লগত একেলগে চাকৰিও কৰিছিলোঁ ৰবীন্দ্ৰ ভৱনত, একেলগে প্ৰায় 20 বছৰ। তাৰপিছত ভাড়াঘৰত আহিলে 7 বছৰ আমি একেলগে অভিনয় কৰিছোঁ। অত্যন্ত মনোবল থকা আৰু স্পষ্টবাদী, কাৰো কথা নুশুনা মানুহ এজন, নিজেই যিটো কয় সেইটোৱে সত্য বুলি ভাবি লোৱা মানুহটো। আজি উত্তৰ দিছে সময়ে, উত্তৰটো সময়ে দিছে, কাৰো কথা নুশুনে। মই যদি কিবা এটা কওঁ, এই হেৰি ৰাজু আমুকত হৈছে, তামুকত হৈছে, এই নহয় বেচ এইটো নহয়, তাৰ উত্তৰটো সময়ে দিছে। তাৰমানে খুব ভাল মানুহ, স্পষ্টবাদী, আৰু এটা ডাঙৰ ক্ষতি হ'ল আমাৰ, তেওঁৰ সহযোগী যিসকল শিল্পী আছে তেওঁলোকৰ মুখেৰেই এই কথাখিনি ওলাইছে, এক অপূৰণীয় ক্ষতি হ'ল আমাৰ। এজন এনে শিল্পীক আমি হেৰুৱালোঁ যিজন শিল্পীয়ে প্ৰতিগৰাকীৰ অন্তৰ জয় কৰিবলৈ সক্ষম হৈছিল। আমিও News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা এইগৰাকী শিল্পীৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ।